জ্যোতিৰে হাছ চেনেললৈ মই মনিকা আপোনালোকক আদৰণি জনাইছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকক বহুত টেষ্টি ৰেচিপি এটা বনাই দেখুৱাম। পুৰা চটপটা টাইপৰ, গধূলি টাইমতো আপোনালোকে চাহৰ লগত পৰিৱেশন কৰিব পাৰে, বৰষুণৰ বতৰতো খাব পাৰে, লগতে সৰু ল'ৰা ছোৱালীক টিফিন হিচাপেও দিব পাৰে। এই ৰেচিপিটোৰ নাম হৈছে আলুৰ ললিপপ। তেন্তে আহকচোন চাওঁ, আলুৰ ললিপপ ঘৰতে বনাবৰ বাবেনো আমাক কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে আমাক লাগিব 3টা মিডিয়াম আকাৰৰ বইল আলু। আৰু এই আলুকেইটা প্ৰথমতে মই ডাঙৰ প্লেট এখনত লৈ তাত পটেটো মিক্সাৰৰ সহায়ত ভালদৰে পিটিকি ল'ম। আপুনি হাতেৰেও পিটিকি ল'ব পাৰে, কিন্তু ধুনীয়া মিহি হৈ যোৱাকৈ আলুখিনি পিটিকি ল'ব, যাতে অকণমানো গুটি গুটি হৈ নাথাকে। ইয়াৰে পিছতে মিহিকৈ কাটি লোৱা পিঁয়াজ দিছোঁ সৰু এটা, তাৰপিছত এচামুচ মিহিকৈ কাটি লোৱা ধনিয়া ইয়াতে দি দিব, লগতে সোৱাদ অনুসৰি নিমখ মই আধা চামুচ দিছোঁ। ইয়াৰে পিছতে চাট মছলা দিছোঁ আধা চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ, আৰু লগতে ব্ৰেড ক্ৰাম্পছ 2 চামুচ দিছোঁ। 2-3 চামুচ লাগিব। আৰু ব্ৰেড ক্ৰাম্পছৰ ৰেচিপিটো যদি আপোনালোকে জানিব বিচাৰে মোৰ চেনেলতে পাই যাব। এতিয়া গোটেইখিনি ভালদৰে হাতেৰে মিক্স কৰি ল'ব। ব্ৰেড ক্ৰাম্পছ শব্দটো শুনি আপোনালোকে ভয় খাব নালাগে। ব্ৰেড কেইখনমান ল'ব, তাৰপিছত অকণমান সেকি লৈ সেইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'লেই হৈ গ'ল। এইখিনি পিটিকি লোৱা হৈ গ'ল। তাৰপিছতে আমাক লাগিব 2 চামুচ ময়দা, আৰু ময়দাখিনিত মই অকণমান পানী দি লৈছোঁ, আৰু এইখিনি ভালদৰে এতিয়া মিক্স কৰি ল'ম। ময়দা আৰু পানীৰ মিশ্ৰণখিনি পনীয়াও হ'ব নালাগে, গাঢ়ও হ'ব নালাগে, মিডিয়াম হ'ব লাগে। মই আপোনালোকক দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ হ'ব লাগে। তাৰপিছত এতিয়া মই হাতত তেল লৈ লৈছোঁ, যাতে আলু পিটিকাখিনি হাতত লাগি নাযায় তাৰ বাবে। আৰু অকণমান আলু পিটিকাৰ মিশ্ৰণ মই হাতত লৈ লৈছোঁ, আৰু 2খন হাতেৰে এইখিনি ঘূৰণীয়া আকৃতিৰ মিডিয়াম চাইজৰ লাডু বনাই ল'ম। এই ৰেচিপিটোৰ বাবে আমাক ব্ৰেড ক্ৰাম্পছ আধা কাপমান লাগিব, তাৰমানে 4খনমান ব্ৰেড আপুনি সেকি লৈ মিক্সাৰ গ্ৰাইণ্ডাৰত গুড়ি কৰি ল'লে হৈ যাব। এতিয়া এই লাডুটো মই ময়দা আৰু পানীৰ মিশ্ৰণখিনিত ডুবাই দিম। দেখিছে নহয়, এনেকুৱাকৈ ডুবাই দিছোঁ। আৰু তাৰপিছত প্লেট এখনত মই ব্ৰেড ক্ৰাম্পছ লৈছিলোঁ আধা কাপমান, আৰু সেইখিনিত এনেকুৱাকৈ ঘূৰাই লৈছোঁ। চাৰিওপিনে এনেকুৱাকৈ ঘূৰাই ল'ব, আৰু তাৰপিছত একেবাৰে লাহে লাহে হাতেৰে ঘূৰাই এইটো ৰাখি দিব প্লেট এখনত। ঠিক তেনেকুৱাকৈ আন এটা বনাই দেখুৱাই দিছোঁ। প্ৰথমতে মিশ্ৰণখিনি এনেকুৱাকৈ গোল আকৃতিত যিমান ডাঙৰ চাইজৰ বিচাৰে তেনেকুৱাকৈ বনাই ল'ব, আৰু তাৰপিছত ময়দা আৰু পানীৰ যিখিনি মিশ্ৰণ বনাই ল'লোঁ তাত এইটো ডুবাই দিব, আৰু তাৰপিছত এইটো উঠাই লৈ ব্ৰেড ক্ৰাম্পছত লেটিয়াই দিব এনেকুৱাকৈ, আৰু পুনৰ হাতেৰে এবাৰ ঘূৰাই দিব। হাতেৰে ঘূৰাই নিদিলেও হয়, কিন্তু যেতিয়া আমি তেলত দিম তেতিয়া ওপৰত লাগি থকা ব্ৰেড ক্ৰাম্পছখিনি তেলত গুচি গৈ তেলখিনি লেতেৰা কৰি দিব, তাৰ বাবে তেনেকুৱাকৈ মই ঘূৰাই দিছোঁ। গোটেইখিনিয়ে বনাই ল'লোঁ প্ৰথমতে, আৰু তাৰপিছত মই গেছ অন কৰি কেৰাহী এটা দি দিছোঁ, আৰু কেৰাহীটোত প্ৰায় 1 কাপমান ৰিফাইন তেল দি দিছোঁ। ৰিফাইন তেলখিনি প্ৰথমতে ভালদৰে গৰম হ'ব দিব। তেলখিনি চেক কৰি চোৱাৰ বাবে মই টুথষ্টিক এডাল তেলত অকণমান লগাই দিছোঁ। বুৰবুৰণি উঠিছে, তাৰমানে তেলখিনি ধুনীয়াকৈ গৰম হৈছে। এতিয়া মিডিয়াম ফ্লেমত ৰাখি এটা এটাকৈ সাৱধানে 3-4টামান ইয়াতে আলুৰ যিকেইটা ললিপপ বনালোঁ সেইকেইটা দি দিব। মাত্ৰ মনত ৰাখিব গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব, আৰু কেইছেকেণ্ডমানৰ মূৰত অকণমান এনেকুৱাকৈ ঘূৰাই দিব। কিন্তু আপুনি সৰু চামুচ বা কাটা চামুচে ব্যৱহাৰ কৰিব, ইয়াতে বেলেগ হেতা ব্যৱহাৰ নকৰিব, নহ'লে ভাঙি যোৱাৰ সম্ভাৱনা থাকে। মাজে মাজে যেতিয়া এনেকুৱাকৈ ঘূৰাই থাকিব, ধুনীয়াকৈ চাৰিও ছাইডৰ পৰা এইকেইটা ৰঙচুৱা পৰি যাব, এয়া চাওকচোন। আৰু তাৰপিছত টিচু পেপাৰত এইকেইটা উলিয়াই ল'ব। ঠিক তেনেকুৱাকৈ বাকী ৰৈ যোৱা গোটেইকেইটা আপোনালোকে বনাই ল'ব। মই পুনৰ আপোনালোকক দেখুৱাই দিছোঁ। সাৱধানে এটা এটাকৈ দি ল'ব 3-4টামান, আৰু তাৰপিছত কেইছেকেণ্ডমানৰ মূৰে মূৰে উলট পালট কৰি থাকিব। চাৰিও ছাইডৰ পৰা যেতিয়াই ৰঙচুৱা পৰিব, লগতে বহুত ধুনীয়া ক্ৰিস্পি হ'ব, আৰু তেতিয়াই আপুনি
তেলৰ পৰা এইকেইটা টিস্যু পেপাৰত উলিয়াই ল'ব বহুত সহজ হয় এই ৰেচিপিটো বহুত কম সময়ৰ ভিতৰতে আপোনালোকে বনাব পাৰে খাবলৈ বহুত টেষ্টি হয় এই ৰেচিপিটো মাত্ৰ এবাৰ বনাই চাব যেহেতু মই প্ৰথমতে আপোনালোকক আলুৰ ললিপপ বুলি ক'লোঁ গতিকে ললিপপৰ শেপ দিয়াৰ বাবে মই টুথষ্টিক কেইডালমান এনে ইয়াতে ফুটাই দি দিছোঁ এবাৰ ট্ৰাই কৰি চাবচোন ৰেচিপিটো আৰু কেনেকুৱা পালে সেইটো মোক আপোনালোকে কমেণ্ট বক্সত জনাব লগতে নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভকো ৰেচিপিটো শ্বেয়াৰ কৰিব নাপাহৰিব আজিলৈকে আহিছোঁ ধন্যবাদ